গুড মৰ্ণিং এভৰিওৱান, আকৌ এটি নতুন ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই ৰাতিপুৱাতে ওলাইছোঁ আমাৰ মাহঁতৰ ওচৰতে থকা মা মনসা মন্দিৰটোলৈ। আপোনালোকেতো গম পাইছে মই যোৱাকালিৰ ব্লগটো আপোনালোকক কৈছোঁ যে মই মাহঁতৰ ঘৰত আছোঁ, আৰু সেইকাৰণে আজি ৰাতিপুৱাতে মই মন্দিৰলৈ বুলি ওলালোঁ। আৰু বহুদিনৰ পৰা আহিম আহিম বুলি আহিবও পৰা নাছিলোঁ, আৰু এতিয়া সৰু ছোৱালীজনীক মাহঁতৰ তাতে তাইক থৈ আহিলোঁ, কাৰণ ইমান ৰ'দখনত ওলাই আনিবৰ তাইক মনো নাই। আৰু অলপ পিছতে যিহেতু আমি হস্পিটেললৈ যাব লাগিব, গতিকে তাইক মই তাত থৈ পেলাই মই ডাঙৰ ছোৱালীজনী, দেউতাক আৰু মই আমি তিনিওজন এনেকৈ আহিলোঁ। এতিয়া মন্দিৰৰ কামখিনি জলদি জলদি কৰি যাওঁ, আৰু লগতে আপোনালোককো আমাৰ এই ধুনীয়া মা মনসা মন্দিৰটো আপোনালোকক অকণমান দেখুৱাওঁ, আপোনালোকে চাই থাকিব। এতিয়া মই শৰাইখন আগবঢ়াই দি ধূপ চাকি এই যিখিনি আনিছোঁ এইখিনিও জ্বলাই লওঁ একেবাৰে। এতিয়া আমাৰ হ'ল ইয়াতে পূজা কৰা, আৰু গৈ আছোঁ ইয়াৰ পৰা ওলাই আকৌ মাহঁতৰে ঘৰত যাওঁ, যাই তাত সৰুজনীক থৈ আহিছোঁ যে তাইক লওঁ, লৈ পেলাই আকৌ মেডিকেল যাব লাগিব। এতিয়া তাৰ যিহেতু ভেকচিনটো আজি দিম, এতিয়া গৈ আছোঁ তাত খোজকাঢ়ি এতিয়া আহি আছোঁ। ইমান ৰ'দ, মানে গৰম নহওক তিপাত গৰম পৰিছে। ৰ'দটো বাৰু ইমান এটা নাই আজি, কিন্তু গৰমটো একদম থাকিব নোৱাৰা গৰম। চ' এতিয়া গৈ আছোঁ খোজকাঢ়ি ওচৰতে আমাৰ মন্দিৰটো, অ' এইটোৱে ওচৰতে মন্দিৰ, আৰু আমাৰ ঘৰটোও অলপ আগত পামে। আৰু খোজকাঢ়ি আহি আছোঁ, বেছি দূৰৰ ঠাই নহয়, একেবাৰে ওচৰতে মন্দিৰৰ পৰা খোজকাঢ়িলে 5 মিনিটো নালাগে, তেনেকুৱা বৰ বেছি 4 মিনিট 5 মিনিট লাগে আৰু। চ' খোজকাঢ়ি গৈ আছোঁ, ভাগৰো লাগিছে অলপ। এতিয়া আমি উবেৰ এটা বুক কৰি লৈ গৈ আছোঁ, সৰুজনীও সাৰ পাই আছে আৰু ডাঙৰজনীকো লৈ আহিলোঁ লগতে একেবাৰে। আৰু এতিয়া গৈ আছোঁ হস্পিটেললৈ, আৰু অকণমান দেৰিও হ'ল আমাৰ মন্দিৰ যোৱাৰ কাৰণে, চাওঁচোন ডক্টৰ পাওঁনে নাপাওঁ। তাৰ ভেকচিনটো দিয়া হ'ল, এতিয়া অকণমান টাইম বহি ঘৰত যাওঁ আৰু। গুড ইভিনিং ফ্ৰেণ্ডছ, এতিয়া আহিলোঁ ঘৰত, আহি আকৌ ভাগৰি থাকিলোঁ বহুত, মানে ভাগৰি থাকিছিলে। তারপর আহার পিছত আহি এটা রেস্ট করিল, অল্প টাইম রেস্ট করি বহি আছো। ইমান গরম দিছে, আৰু বাহিরতো শান্তি নাই, ঘরের ভিতরতো মানে শান্তি নোহা আছে, এনেকুৱা আছে। তারপিছত আৰু বাকি আহি ভাগৰি থাকিলো, বহুত টাইম হৈ দিলো আৰু, আজি উঠোতেও দেরি হল। উঠি আকৌ অকণমান কিবা এটা খালোঁ, আৰু সিহঁত দুটাতো এতিয়াও সাৰে পোৱা নাই, ধুনীয়াকৈ হৈ আছে, কষ্ট হৈছে সিহঁতৰো। আৰু এনেকুৱা ছিজনত মানে ওলাই নিবৰ চিন্তাই হৈছে, আৰু যি এতিয়া উপায় নাই কাৰণে ভেকচিনটো দিয়াব লাগিব, সেইটোৰ কাৰণেতো নিব লগা হ'ল। কিন্তু সেইটো যদি নাথাকিলে হয় হয়তো ওলাই নগ'লো হয়, সেই ভেকচিনটোৰ কাৰণে ওলাই যাব লগা হ'ল। আৰু সেইটো দিলোঁ আৰু ঘৰতো গ'লোঁ, আহিলোঁ, ভালো লাগিলে মনটো, বহুত দিন পাছত গৈছোঁ যিহেতু। তাৰপিছত আহি এতিয়া দুইটা ভাগৰি, মানে মোৰো যিমান ভাগৰ লাগিছে সিহঁতৰোতো লাগিব, গতিকে ধুনীয়াকৈ শুই আছে, ময়ো আমনি কৰা নাই, শুই থাকক। আৰু এতিয়া চাগে 7:30 হৈ গ'ল, আৰু বাকী আৰু কিবা এটা পাৰ্চেলো আহিলে মোৰ, মানে দিনত নাছিলোঁ যে, দুপৰীয়াতে আহিছিলে। আহোঁতে মই ক'লোঁ যে মোক ফোন কৰিছিলে ল'ৰাজনে, ডেলিভাৰী ল'ৰাজনে ফোন কৰিছিলে, ক'লে বেলেগ নাই, এয়া ডাঙৰ এটা মানে দুটা ডাব্বা থকা পেম্পাৰ্ছ অৰ্ডাৰ কৰিছোঁ তাইৰ কাৰণে, সৰুজনীৰ কাৰণে, লিটিল স্পেন্স কেনেকুৱা হয় এইটো মই ইউজ কৰা নাই এতিয়ালৈকে, এবাৰ কৰি চাওঁ কেনেকুৱা পাওঁ। এইটো নিউ বৰ্ণটো আনিছোঁ চাইজ, আৰু এনেকৈ দুটা আনিলে মানে বহুতখিনি লাভ হয়, চ' তাৰ কাৰণে মই এনেকৈ আনি ডাঙৰ ডাঙৰে আনো, আনিলে মানে আৰু লাভো হয় ডাঙৰ আনিলে। চ' সেইটো আহি পালে অলপ আগতে, ল'ৰাজনক কৈছিলোঁ যে মই যাম, অকণমান মোৰ দেৰি হ'ব, কিন্তু সি ক'লে যে মানে সোনকালে দিব নোৱাৰিম, আপোনাক মই একেবাৰে গধূলি দি দিম, তেওঁ এতিয়া দি থৈ গ'ল, আৰু সেইটোও ৰিচিভ কৰিলোঁ, কৰি এতিয়া বহি আছোঁ। আৰু এইফালে অকণমান আমাৰ খিৰিকীখনৰ ওচৰেৰে অকণমান বতাহ আহে, নহা নহয়, কাৰণ
ওসরতে এখিনি পুরো খালি ঠাই ন মুকলি ঠাই ধুনিয়া এটা হাওয়া আহি থাকে আর আনফালে এখন খিড়কিও মই খুলি রাখিছো মন্দিরটো যে আছে নামঘরটো ফালে এখনের পরাও ধুনিয়াকে মানে আহি থাকে বতাটো এটু আমি নেট লগাই লৈছো মানে হোল নাইট খোলা থাকে ধুনিয়াকে তো সেয়াই আর বাকি আজি কি বনাও একটু খাবার মনে নোযা হয়েছে গরমতে গরমের কারণে মানে একটু একটা খাবার মন নোযা হয়েছে ভাতটো বনাব যাম চিন্তা লাগে কি বনাও কি খাও আর তথাপি কিনা এটা তো বনাব লাগিব তাই এনেক রাখব নো গতি মাছ মাংস একবারে খাবার মন নোযা হয়েছে আর কিনা একটা সিম্পলকে বনাই থাকুম আর খাও বাকি আজির ভিডিওটো ইমানখিনি কারণ এটা আর মোট ভ্লগ বনাই থাকব ইচ্ছা নাই কারণ তাই সিহত উঠি উঠার লগে লগে মোটর টাইম দিব লাগিব যেহেতু এটা শুই আছে মানে ডিস্টার্ব করা নাই ভাবিলেও ভ্লগটা একবারে শেষ করে দাও আর আজির ভ্লগটা আপনাদের কেনকা পালে মোক প্লিজ কমেন্ট করে জানাব আর আগলে নতুন ভ্লগ আপনার সকলকে লগ করার আশায় আজিলে আইসো দেন টেক কেয়ার লাভ ইউ অল বাই বাই।